পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকোঁতে কিছুমান কথা খুব গুৰুত্ব দিব লাগে এজন ষ্টুডেণ্টে যে পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকে নিজৰ মানসিক অৱস্থাটো সদায় সেই পৰীক্ষাৰ প্ৰতি আকৰ্ষিত কৰি ৰাখিব লাগে মনলৈ বেলেগ কিছুমান কথা আহিবলৈ দিব নালাগে যিবিলাক কথাই সেই পঢ়াত মানে বাধাৰ সৃষ্টি কৰে কিছুমান ষ্টুডেণ্ট আছে খুব চিৰিয়েল চাই ছোৱালীবিলাকে সাধাৰণতে বেছি চায় পৰীক্ষাৰ আগত এনেকৈ ভাবে যে মই আধা ঘণ্টা চিৰিয়েল চাই লওঁ ফ্ৰেছ হৈ লওঁ তাৰপিছত পঢ়িম খুব ভুল কথা কাৰণ চোৱা চিৰিয়েল হ'ব আধা ঘণ্টা আধা ঘণ্টাও নহয় বিছ মিনিটমান সময় চিৰিয়েলখন হয় কিন্তু সেই চিৰিয়েলখনত যিবিলাক ঘটনা ঘটিলে সেই ঘটনাবিলাকে মগজত দিনটো ক্ৰিয়া কৰি থাকিব আৰু চিৰিয়েলখন শেষ কৰি এনেকুৱা সময়ত যে কালিলৈ কি হ'ব তাৰ কিউৰিয়চিটিটো সদায় মগজত সোমাই থাকিব গতিকে কালিলৈ কি হ'ব বা আজি কি হৈ গ'ল এই ঘটনাটোৰ ওপৰত তোমাৰ মগজটোৱে যেতিয়া ক্ৰিয়া কৰি থাকিলে গোটেই দিনটো তোমাৰ চেচ পঢ়াত মন নবহিব পটককৈ মনলৈ আহি যাব কি হৈছিলে গতিকে পঢ়াত বহুত বাধাৰ সৃষ্টি কৰে এইবিলাক কথাই কিছুমানভাৱে মই এক মিনিটহে থাকে ইনষ্টাত এটা ৰিলচ চাই লওঁ বা পাঁচ মিনিটত পাঁচটা ৰিলচ চাই লওঁ তাৰপিছত মই পঢ়িম এই এক মিনিটৰ ৰিলচটোৱে এক ঘণ্টাৰ কাৰণে মগজত ক্ৰিয়া কৰি থাকিব গতিকে সেই এক ঘণ্টা তুমি পঢ়া টেবুলত বহিলেও পঢ়া নহ'ব গতিকে এই কথাবিলাকৰ পৰা আঁতৰি থাকিব লাগে যিবিলাক কথা মগজত আহি পঢ়াত বাধাৰ সৃষ্টি কৰে পৰীক্ষা আৰম্ভ হ'ব হ'ল কিছুমানে কি কৰিছে এইকেইদিনত প্ৰবৰ্ড দি হৈ গ'ল বিয়া খাবলৈ গৈছে ক'ৰবাত বাৰ্থডে খাবলৈ গৈছে কোনোবাই ভাওনা চাই ফুৰিছে মেট্ৰিকলৈ আছে আৰু একমাহ আমি মই ফেব্ৰুৱাৰী এক তাৰিখৰ পৰা পঢ়িম এই দুদিন মই কিবা এটা কৰি লওঁ মানে ফ্ৰেছ হৈ লওঁ খুব ভুল কথা কেলৈ ভুল কথা যে সেই যে কোনোবাই ভাওনা চাবলৈ গৈছে এখন ভাওনা চাওঁতে তিনি ঘণ্টা সময় লাগিব চাৰি ঘণ্টা সময় লাগিব কিন্তু দহ দিনলৈকে সেই ভাওনাখনত কিছুমান কথাই মগজুত ক্ৰিয়া কৰি থাকিব বাৰ্থডে' এটা খাবলৈ গৈছে বাৰ্থডে'টো খাই এক ঘণ্টা ঘূৰি আহিব কিন্তু দুদিনলৈকে সেই তাত হোৱা কিছুমান ঘটনাই মগজত ক্ৰিয়া কৰি থাকিব আৰু মগজটো যেতিয়া তাত বিজি হৈ থাকিব পঢ়াৰ কথা কেনেকৈ ধ্যান ৰাখিব মগজটোৱে গতিকে এই কামবিলাক কৰিব নালাগে এনেকুৱা সকলোবিলাক কাম কৰিব নালাগে যিবিলাক কামে তোমাৰ মগজক পঢ়াৰ পৰা আঁতৰাই ৰাখিবলৈ বিচাৰে সেইটো কাৰণে সেই মাহটো পৰীক্ষাৰ কাৰণে যে একমাহ আছে এই মাহটো খুব কেয়াৰফুলি কামবিলাক কৰিব লাগে খুব কেয়াৰফুলি প্ৰিপেৰেশ্যন কৰিব লাগে সকলোবিলাক কাম সকলোবিলাক কথা এভইড কৰিব লাগে যিবিলাক কথা যিবিলাক কামে তোমাৰ মগজক পঢ়াৰ পৰা আঁতৰাই নি আছে যা বা যিবিলাক কামে যিবিলাক কথা পঢ়াৰ টেবুলত বহি দিলে মগজত পটককৈ আহি যায় আৰু পঢ়াত জতি পেলায় এটা ডিষ্টাৰ্বেঞ্চ এটা ক্ৰিয়েট কৰে একদম এইবিলাক কথা এৰি চলিব লাগে সকলোৱে ভালকৈ পৰীক্ষালৈ প্ৰিপেৰেশ্যন কৰক একমাহ আছে ভালকৈ প্ৰিপেৰেশ্যন কৰিলে ভালেই হ'ব বহুত সময় থাকে এদিনত চৌব্বিছ ঘণ্টা আঠ ঘণ্টা হ'লেও থাকিলে ষোল্ল ঘণ্টা বাকী ষোল্ল ঘণ্টা ছঘণ্টা কিবাকিবি খোৱা মেলা গা ধোৱা কৰিলেও দহ ঘণ্টা সময় থাকে দহ ঘণ্টা সময় সদায় যদি ধুনীয়াকৈ পঢ়ে খুব ধুনীয়াকৈ পঢ়িব পাৰিব বহুতখিনি কথা শিকিব পাৰি দহ ঘণ্টা সময়ত কিন্তু ঘণ্টাৰ হিচাপ কৰি কেতিয়াও পঢ়িব নালাগে পৰীক্ষাৰ আগত সদায় এইটো হিচাপ কৰিব লাগে যে মোৰ কি টপিক পঢ়িবলৈ আছে সদায় তাত ধ্যানটো ৰাখিব লাগে মই কেইঘণ্টা পঢ়িলোঁ আজি কেইঘণ্টা পঢ়িমেই ঘণ্টাৰ হিচাপত পঢ়িলে কেতিয়াও কোনো মানুহ জীৱনত সফল হোৱা নাই এই যে মেট্ৰিকত যে যিবিলাক ষ্টুডেণ্টে কয় মই দৈনিক বাৰ ঘণ্টা পঢ়িছিলোঁ দৈনিক ষোল্ল ঘণ্টা পঢ়িছিলোঁ এইবিলাক মানে সঁচা কথা নহয় যিবিলাক সফল ষ্টুডেণ্ট হয় যিবিলাকে পাৰ্চেণ্টেজ বেছিকানে যিবিলাক লাইফত ছাকচেছফুল হয় সিহঁতে ঘণ্টাৰ হিচাপ কেতিয়াও নকৰে সিহঁতে এটাই হিচাপ কৰে যে মই কিমানখিনি পঢ়িলোঁ আৰু কিমানখিনি পঢ়িবলৈ বাকী আছে সেই পঢ়িবলৈ বাকী থকা হিচাপটোহে কৰে গতিকে ঘণ্টাৰ হিচাপ কোনেও কৰিব নালাগে সদায় এইটো হিচাপ কৰক যে মই কিমানখিনি পঢ়িবলৈ বাকী আছে আৰু কিমান দিনৰ ভিতৰত এইটো কমপ্লিট কৰিব লাগিব সেই হিচাপটো কৰি যিবিলাক ষ্টুডেণ্টে পঢ়িব সিহঁত সদায় ছাকচেছফুল হ'বই মাৰ্কছ বেছিকৈ আহিবই সিহঁতৰ নলেজো বাঢ়িব থেংক ইউ